দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি তিনি বছৰীয়া হল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰ 2021ৰ 10 মে'ত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্যত বিজেপি চৰকাৰে সম্পূৰ্ণ কৰিলে তিনিটা বছৰ উৰিষ্যাৰ পিছত শুকুৰবাৰে পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুপৰীয়া 12 বজাত কৃষ্ণনগৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰোড শ্ব শুকুৰবাৰে পশ্চিমবংগৰ ভীমপুৰ বজাৰত ৰোড শ্বত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে কৃষ্ণনগৰ লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয়ৰ হৈ প্ৰচাৰ চলাব অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাজমাতা অমৃতা ৰয়ৰ বিৰুদ্ধে নিৰ্বাচনী ৰণত নামিছে টিএমচিৰ মহামন্ত্ৰী ভীমপুৰ বজাৰত ৰোড শ্বৰ পাছত দুটাকৈ লোকসভা সমষ্টিৰ নিৰ্বাচনী সভাত অংশ ল'ব ডক্টৰ শৰ্মাই শুকুৰবাৰে বিয়লি 2:10 বেৰেকপুৰ লোকসভা সমষ্টিৰ বাবে অন্নপূৰ্ণা কটন মিল খেলপথাৰত হ'বলগীয়া বিশাল জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকী বিয়লিলৈ পশ্চিমবংগৰ হুগলী লোকসভা সমষ্টিৰ কমাৰপাৰা হাইস্কুল খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পশ্চিমবংগৰ নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাক সংগ দিছে বৰাকৰ লক্ষীপুৰ বিধানসভা সমষ্টিৰ বিধায়ক কৌশিক ৰায় চুবুৰীয়া ত্ৰিপুৰাত ইন্ধন নাটনিৰ ফলত হাহাকাৰ পৰিস্থিতি পুৱাৰে পৰা নিশালৈ প্ৰতিটো তেল ডিপত গ্ৰাহকৰ দীঘলীয়া ভিৰ আগৰতলাত নিশালৈকে পৰিস্থিতি অধিক অৱনতি ঘটাত লাঠিচাৰ্জ কৰিবলৈ বাধ্য হ'ল আৰক্ষী আৰক্ষীৰ লাঠিচালনাত আহত হৈছে কেইবাজনো লোক আগৰতলাৰ গণৰাজ চমুহানৰ পেট্ৰল পাম্পত নিশা একাংশ যুৱকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ডিপত তেল নোহোৱাৰ বাবে পেট্ৰল পাম্প কৰ্তৃপক্ষৰ তৰ্কযুদ্ধত লিপ্ত হয় ইয়াৰ পিছতে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি শুকুৰবাৰৰ পৰা আৰম্ভ হ'ল চাৰধাম যাত্ৰা ছমাহৰ পিছত পুনৰ খোল খালে উত্তৰাখণ্ডৰ কেদাৰনাথ মন্দিৰৰ দুৱাৰ পূৰ্ণ ৰীতি নীতিৰে 12টাৰ জ্যোতিৰ্লিংগৰ অন্যতম কেদাৰনাথ ধামৰ দুৱাৰ খোল খোৱাৰ লগে লগে ভিৰ কৰিলে অগণন ভক্তই হৰ হৰ মহাদেৱ ধ্বনিৰে মুখৰিত হৈ পৰিল কেদাৰনাথ ধাম শুকুৰবাৰে পুৱা মন্দিৰৰ দুৱাৰ খোলাৰ সময়ত কেদাৰনাথৰ দৰ্শনৰ বাবে উপস্থিত হ'ল মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ লগতে পত্নী গীতা ধামী কেদাৰনাথ ধামৰ দুৱাৰ মুকলি কৰাৰ দিনাই মন্দিৰ পৰিদৰ্শন কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকিপুনিয়া শৰ্মাই কেদাৰনাথ মন্দিৰৰ দুৱাৰ মুকলি কৰি দৰ্শনাৰ্থীক স্বাগতম জনালে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে মন্দিৰ মুকলিৰ পূৰ্বে 20 কুইণ্টেল ফুলেৰে সুন্দৰকৈ সজাই তৰাই তোলা হৈছিল সম্পূৰ্ণ মন্দিৰটো 2023ৰ 12 নৱেম্বৰত বন্ধ কৰি দিয়া হৈছিলে কেদাৰনাথ মন্দিৰৰ দুৱাৰ এই যাত্ৰাৰ বাবে বৰ্তমানলৈকে 20 লাখৰো অধিক ভক্তই পঞ্জীয়ন কৰিছে ইয়াৰ লগতে শুকুৰবাৰে দিনৰ ভাগতে মুকলি হ'ব গংগোত্ৰী মন্দিৰৰ দুৱাৰ 12 মে'ৰ পৰা পুৱা 6 বজাত মুকলি হ'ব বদ্ৰীনাথ ধাম দুগ্ন জঘন্য দলবদ্ধ ধৰ্ষণৰ ঘটনা বিহু চাবলৈ অহা 2 কিশোৰীক নেচাজাতীয় দ্ৰব্য খুৱাই ধৰ্ষণ 3 যুৱকৰ নিশা ধৰ্ষণ কৰি পোৱা ঘৰৰ পদূলিত এৰি আহিছিল 2 যুৱতী এই ঘটনা পোহৰলৈ অহাৰ পিছতে অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয় ধৰ্ষণকাৰী 3 যুৱকৰ বিৰুদ্ধে 2 কিশোৰীৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ এজাহাৰৰ ভিত্তিত 3 যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে ধন তালুকদাৰ বাহাৰ আলী আৰু ৰহমান আলীক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত 3 অভিযুক্তৰ ঘৰ টাঙাবাৰী পাৰ্শ্বৱৰ্তী অঞ্চলত বৃহস্পতিবাৰে পদ্ম বঁটা প্ৰাপকসকলক নিশা গৃহমন্ত্ৰী অমিত শ্বাহে চৰকাৰী বাসগৃহত আহাৰেৰে আপ্যায়ন কৰে ৰাষ্ট্ৰপতি ৰাষ্ট্ৰপতি ভৱনত সন্মান প্ৰদান কৰাৰ অন্তত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ চৰকাৰী বাসগৃহত পদ্ম বঁটা প্ৰাপকসকলক নৈশ আহাৰৰ বাবে নিমন্ত্ৰণ জনোৱা হৈছে সোণাৰীত 1 কোটি টকাৰ চুৰি সামগ্ৰীসহ 6জনক আটক কৰা হৈছে অইলৰ চুৰি হোৱা 1 কোটি টকাৰ সামগ্ৰী উদ্ধাৰ কৰিছে আৰক্ষীয়ে সোণাৰী মথুৰাপুৰ হালোৱা টিঙৰ পৰা চুৰি সামগ্ৰী উদ্ধাৰ কৰা হৈছে চুৰি সামগ্ৰীসহ জব্দ হৈছে 2খনকৈ 4চকীয়া বাহন ডুমডুমাৰ ৰূপাইৰ ডেপি কনষ্ট্ৰাকশ্যনৰ কেম্পৰ পৰা চুৰি কৰিছিল অইলৰ সামগ্ৰীখিনি প্ৰতিষ্ঠানটোৰ এজাহাৰৰ ভিত্তিত 6 গভাই চোৰক আটক কৰা হৈছে ধৃত সঞ্জীৱ তাঁতী ৰাজু প্ৰধান সুনীল শৰ্মা বিকাশ তেলি বিকাশ শৰ্মা আৰু পুৱাং ভোট জলকীয়া খেতিৰে সংস্থাপনৰ বাট মুকলি কৰিছে ধেমাজিৰ বহু যুৱক যুৱতী কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজিৰ পৰা লাভ কৰা তথ্য অনুসৰি বিগত 2023 বৰ্ষত ভোট জলকীয়াৰ খেতি কৰি ধেমাজিৰ প্ৰায় 300 যুৱক যুৱতীয়ে প্ৰায় 3 কোটিতকৈ অধিক টকা আয় কৰিবলৈ সক্ষম হৈছে অন্ত পৰা নাই হাৰিয়ানা চৰকাৰৰ সংকট ৰাজ্যখনৰ নায়াব সিং সৈনী নেতৃত্বাধীন বিজেপি চৰকাৰৰ পৰা 3গৰাকী নিৰ্দলীয় বিধায়কে সমৰ্থন প্ৰত্যাহাৰ কৰাৰ পাছতে চৰকাৰৰ প্ৰতি এতিয়া সংকট নামি আহিছে বিৰোধীয়ে চৰকাৰক আস্থা ভোটৰ বাবে দাবী জনাইছে শেহতীয়াকৈ বিজেপি চৰকাৰৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰা জননায়ক জনতা দলৰ নেতা দুষ্মন চৌতালায়ো চৰকাৰক আস্থা ভোটৰ দাবী জনাইছে তেনে সময়তে ৰাজ্যখনৰ পূৰ্বৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে ক'লে চৰকাৰৰ হাতত প্ৰয়োজনীয় সংখ্যা আছে কেইবাজনো জেজেপি বিধায়কে সমৰ্থন দিছে নায়াব সিং সৈনী চৰকাৰক 53 বছৰ বয়সত উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ল অংগনবাড়ী কৰ্মী বাসন্তী শইকীয়া সদ্যঘোষিত HSৰ ফলাফলত 2য় বিভাগত উত্তীৰ্ণ হ'ল ঢকুৱাখনাৰ মহিলাগৰাকী হাৰ্হি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা পৰীক্ষাত অৱতীৰ্ণ হৈছিল বাসন্তী শইকীয়া আৰ্থিক সমস্যা কোনো বাধা হ'বলৈ নিদি অসমীয়া মাধ্যমত চৰকাৰী বিদ্যালয় পঢ়ি সফলতা কঢ়িয়াইছে যোৰহাটৰ ঢেকেলীয়া অঞ্চলৰ হিমাক্ষী বৰাই পশ্চিম যোৰহাটৰ
এতিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত কলা শাখাত 93.4% নম্বৰ লাভ কৰিছে হিমাক্ষী উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণাৰ পিছতে ধেমাজিত শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মন্তব্য এতিয়াৰে পৰা স্থান প্ৰাপকৰ তালিকা নাথাকে বাক্সা জিলাৰ ফলাফল উত্তৰণৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰীয়ে কলে বিটিআৰৰ পৰীক্ষাৰ ফলাফল উন্নীত হোৱাৰ বাবে বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছিল সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত অসমৰ ভিতৰতে বিজ্ঞান শাখাত তামুলপুৰ জিলাই প্ৰথম স্থান দখল কৰে এবাৰ বিজ্ঞান শাখাত জিলাখনৰ পৰীক্ষাৰ্থীয়ে 97.98% উত্তীৰ্ণৰে গৌৰৱ কঢ়িয়াই আনিছে ইয়াকে লৈ তামুলপুৰ জিলাত শৈক্ষিক মহলত পাৰ ভঙা উৎসাহ দেখিবলৈ পোৱা গৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সমান্তৰালকৈ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উজলিল বাক্সা জিলা ফলাফল ঘোষণাৰ পিছতে উৎফুল্লিত বাক্সা জিলাবাসী জিলাখনৰ শৈক্ষিক প্ৰতিষ্ঠানসমূহতো আনন্দ বন্যা আনন্দিত বাক্সা জিলা আয়ুক্ত কৃষ্ণ বৰুৱা উচ্চতৰ মাধ্যমিকৰ কলা শাখাত উত্তীৰ্ণৰ শীৰ্ষত বাক্সা জিলা এইবাৰ কলা শাখাত বাক্সা জিলাত উত্তীৰ্ণ হাৰ 97.44% কলা শাখাৰ সমান্তৰালকৈ বিজ্ঞান শাখাৰ শিক্ষাৰ্থীয়েও লাভ কৰিছে বিশেষ সফলতা এইবাৰ বিজ্ঞান শাখাত 95.86% উত্তীৰ্ণৰে তৃতীয় স্থান দখল কৰিছে বাক্সা জিলাই উচ্চতৰ মাধ্যমিকৰ লগতে চলিত বৰ্ষত অনুষ্ঠিত হৈ যোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাতো বিশেষ সফলতা লাভ কৰিছে বাক্সা পৰীক্ষাৰ্থীয়েও সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত বাক্সা জিলাত উত্তীৰ্ণ হাৰ আছিল 86.9% উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলৰ বাণিজ্য শাখাত 97.42% উত্তীৰ্ণ হাৰে শিৱসাগৰ জিলাই লাভ কৰিছে শীৰ্ষ স্থান ইয়াৰ উপৰিও বিজ্ঞান আৰু কলা শাখাতো শিৱসাগৰ জিলাত উত্তীৰ্ণৰ হাৰ বিগত বৰ্ষসমূহৰ তুলনাত ভাল হোৱাত আনন্দিত হৈ পৰিছে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকল ৰাজ্যৰ ভিতৰত কলা শাখাত উত্তীৰ্ণ হাৰেৰে নলবাৰী জিলাই দ্বিতীয় স্থান আৰু বাণিজ্য শাখাত জিলাখনে তৃতীয় স্থান লাভ কৰিছে বৃহস্পতিবাৰে ইয়াকে লৈ জিলাখনৰ শিক্ষানুষ্ঠানসমূহত একানন্দমুখৰ পৰিৱেশে বিৰাজ কৰে উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ সুখী ছল্ট ব্ৰুক একাডেমীৰ সঞ্চালক অশ্বিনী দুৱৰা শিক্ষানুষ্ঠানখনৰ সঞ্চালকগৰাকীয়ে এইবাৰ সৰ্বভাৰতীয় পৰ্যায়ৰ এণ্ট্ৰেন্স পৰীক্ষাৰ বাবে শিক্ষাৰ্থীক সাজু কৰোৱাৰ পোষকতা কৰিছে ইতিমধ্যে শিক্ষানুষ্ঠানখনে তাৰ বাবে শিক্ষাৰ্থীক সাজু কৰি তুলিছে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলৰ বিসংগতি মেইনলাইন বুকলেট আৰু অনলাইনৰ ফলাফলৰ মাজত দৰং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ পলাশমণি শইকীয়াৰ অভিযোগ বুকলেটৰ দুটা বিষয়ত লেটাৰ পোৱাৰ মাৰ্কশ্বীটত পাঁচটা বিষয়ত লেটাৰ আহিছে ষ্টাৰ নম্বৰৰ ক্ষেত্ৰত অনুৰূপ বিসংগতি বুকলেটত নথকা বিষয়তো লেটাৰ নম্বৰ অসম শিক্ষা পৰিষদৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত ফলাফলত বিসংগতি ব্যাপক ৰূপত দেখিবলৈ পোৱা গৈছে মাজুলীতো বুকলেটত প্ৰকাশিত ফলাফলৰ লগত অনলাইনৰ উপলব্ধ মাৰ্কশ্বীটৰ মিল নাই বুকলেটত যদি কোনো পৰীক্ষাৰ্থীয়ে দুটা বিষয়ত লেটাৰ মাৰ্ক পোৱা বুলি উল্লেখ কৰিছে বিপৰীতে মাৰ্কশ্বীট ডাউনলোড কৰি দেখা পাইছে পাঁচটা আৰু ছটা বিষয়ত পৰীক্ষাৰ্থীগৰাকীয়ে লেটাৰ মাৰ্ক পাইছে উচ্চতৰ মাধ্যমিকত পুত্ৰৰ ভাল ফলাফল পায়ো আনন্দত কান্দোনত ভাঙি পৰিছে নগাঁৱৰ কঠীয়াতলীৰ ৰমেন বিশ্বাসৰ পিতৃ মাতৃ কিয়নো বিগত চাৰিদিন পূৰ্বে নগাঁৱৰ নীটৰ পৰীক্ষা দি ঘৰলৈ উভতি যোৱাৰ পথতে পানীখাইটিত এক পথ দুৰ্ঘটনাত মৃত্যু খাপতি লৈছিল কৃতি ছাত্ৰগৰাকীয়ে কঠীয়াতলীৰ ৰমেন বিশ্বাসে এইবাৰ উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাত পাঁচটা বিষয়ত লেটাৰ মাৰ্ক সহ তেওঁ 88% নম্বৰ লাভ কৰিছিল আৰু গৌৰৱ কঢ়িয়াই আনিছে কিন্তু পুত্ৰৰ মৃত্যুৰ চাৰিটা দিন উকলি যোৱা পৰিয়ালটো তেতিয়া শোকৰ বন্যা হৈছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত ঢেকিয়াজুলিৰ ৰিজনেন্স ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ বাণিজ্য শাখাৰ ছাত্ৰী প্ৰাচী আগৰৱালাৰ সফলতা ঢেকিয়াজুলিলৈ গৌৰৱ কঢ়িওৱা প্ৰাচী আগৰৱালাই 95.8% নম্বৰেৰে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে ডিব্ৰুগড়ৰ আন এখন আগশাৰীৰ ব্যক্তিগত উচ্চতৰ মাধ্যমিকৰ শিক্ষানুষ্ঠান ৰাধাকৃষ্ণ কলা বিজ্ঞান আৰু কমাৰ্চৰ ফলাফলক লৈও যথেষ্ট সন্তুষ্টি প্ৰকাশ শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষৰ এইবাৰৰ ফলাফলৰ লগতে শিক্ষানুষ্ঠানখনৰ শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক পৰীক্ষাতো ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হল জামুগুৰিহাটৰ পাতলৰ চুক গাঁৱৰ যমজ ভগ্নী গুণগুণ আৰু ৰঞ্জুন নামৰ যমজ ভগ্নীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত সমানে সমানে 72% নম্বৰ লাভ কৰি দুয়োৱে একেলগে সাধাৰণ বিজ্ঞান আৰু কম্পিউটাৰ বিজ্ঞান বিষয়ত লেটাৰ নম্বৰ লাভ কৰিছে বহিৰাজ্যত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে ওড়িশাত 3খন নিৰ্বাচনী সভাত অংশ ল'লে মুখ্যমন্ত্ৰীয়ে ওড়িশাৰ মালকানগিৰিত মুখ্যমন্ত্ৰীৰ প্ৰথমখন জনসভা তাৰ পাছতে চিত্ৰকুণ্ডাতো এখন জনসভাত অংশ ল'লে মুখ্যমন্ত্ৰীয়ে ওড়িশাৰ খালিকোটতো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিশাল জনসভা অনুষ্ঠিত হৈছে ওড়িশাৰ পাছতে শুকুৰবাৰে পশ্চিমবংগত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাখনো প্ৰচাৰ সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে শনিবাৰে তেলেংগানাত নিৰ্বাচনী প্ৰচাৰ চলাব ডক্টৰ শৰ্মাই পিতৃ গুৰুলা গুৰুলকৰ প্ৰহাৰ কৰা পাহান পুত্ৰ প্ৰবাল দাসক জামিনত মুকলি কৰা হৈছে জন্মদাতা পিতৃক ৰাজপথত চোচৰাই প্ৰহাৰ কৰিছিল প্ৰবালে ঘটনাৰ পিছতে বুধবাৰে বিয়লি চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কুলাংগাৰ পুত্ৰ প্ৰবালক তাৰপিছতে বৃহস্পতিবাৰে জামিন লাভ কৰে পাহান পুত্ৰ প্ৰবাল যোৱাৰ বিৰুদ্ধে চলিল জুৰিয়াৰ আৰক্ষীৰ অভিযান বৃহস্পতিবাৰে জুৰিয়া আৰক্ষীয়ে জুৰিয়াৰ কাষৰীত অভিযান চলাই আটক কৰে কুখ্যাত জোৱাৰী উমৰ ফাৰুক আৰু আনচাৰুল ইছলামক তেতিয়া জোৱাৰী দুটাৰ পৰা জোৱা খেলৰ সামগ্ৰীৰ লগতে নগদ 900 টকা জব্দ কৰা হৈছে
মৈদাবাৰী লেংৰিবৰীত চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ ইয়াকে লৈ দুয়োপক্ষৰ মাজত প্ৰচণ্ড মাৰপিট সংঘটিত হৈছে কুখ্যাত চাইবাৰ অপৰাধী মানিজালি উৰফে মাইনুল মুন্সিক গ্ৰেপ্তাৰ কৰা হয় আৰু এটা চাইবাৰ অপৰাধী ফকৰুল ইছলামৰ বিৰুদ্ধে অভিযান চলাইছিল মৈদাবাৰী আৰক্ষীয়ে আৰক্ষীৰ অভিযানৰ পিছতে গাঁওখনৰ ভিডিপিৰ সম্পাদক আবুল কাছেমৰ ঘৰলৈ টকা বিচাৰি যায় কুখ্যাত চাইবাৰ অপৰাধী ফকৰুল ইছলাম ভিডিপিৰ সম্পাদক আবুল কাছেমৰ ঘৰত কিহৰ টকা বিচাৰি গৈছে চাইবাৰ অপৰাধী ফকৰুল ইছলামে তাক লৈ দুয়োপক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে মৰাঝাৰ আৰক্ষীয়ে চলালে অভিযান মৰাঝাৰ আৰক্ষীৰ অভিযানত এক নং শিৱপুৰ নজৰুল ইছলাম নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে তৃত সৰবৰাহকাৰীটো কবলৰ পৰা উদ্ধাৰ চাৰিটা হেৰইন ভৰ্তি কণ্টেইনাৰ বিগত ন দিনে নিৰুদ্দেশ হৈ আছে জাগিৰোডৰ সিংহিছৰ গাঁৱৰ গোবিন্দ থাপা নামৰ এজন যুৱক এক মেৰ পুৱাই চাইকেল লৈ কামলৈ ওলাই গৈছিল যুৱকজন কিন্তু বিগত প্ৰায় ন দিন ধৰি গোবিন্দ থাপা নামৰ যুৱকজন ঘৰলৈ উভতি নহা তেতিয়া পিতৃ মাতৃৰ লগতে পৰিয়ালবৰ্গ চিন্তিত হৈ পৰিছে কৰিমগঞ্জৰ কালিগঞ্জত গ্ৰাম্য পথ বিবাদক কেন্দ্ৰ কৰি দুয়োপক্ষৰ মাজত তীব্র সংঘাত শিশুসহ দুগৰাকী মহিলাকে ধৰি কমেও 15 জন লোক আহত হৈছে কালিগঞ্জৰ উত্তৰ বালেশ্বৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো অভিযোগ অনুসৰি বিবাদমান এটা পথত এটি শিশুৱে খোজ কঢ়াক লৈ সংঘাতৰ সূত্ৰপাত হয় চৰাইদেউ সাপেখাতিত অঘটন সাপেখাতি ৰেলৱে ষ্টেচনৰ সমীপৰ 2 নং কঠীয়া খুন্দাত দুজনকৈ অচিনাক্ত লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ৰেলপথৰ দাঁতিত ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ হৈছে দুয়োৰে মৃতদেহ বৃহস্পতিবাৰে প্ৰতি নিশা উজনি মোৱা ৰেল একতাৰ সন্দেহ দুয়োকে দুই নাবালিকাৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ উত্তাল মানকাছৰৰ অসম মেঘালয় সীমান্ত যোৱা 16 এপ্ৰিলত সীমান্ত অঞ্চলটোৰ চেঙা বেঙাত 25 জনীয়া ধৰ্ষণকাৰী দলে ধৰ্ষণ কৰিছিল নাবালিকা দুগৰাকীক ইয়াৰ পিছতে দলবদ্ধ ধৰ্ষণ কাণ্ডত ন্যায় বিচাৰি মেঘালয় হাছুৰাৰ পৰা আমপাটি জিলাৰ আয়ুক্ত কাৰ্যালয়লৈ মৌন প্ৰতিবাদন চলাইছিল মানকাছৰৰ অসম মেঘালয় সীমান্তৰ দুই নাবালিকাক দলবদ্ধ ধৰ্ষণকাৰীক বিচাৰি তদন্ত অব্যাহত ৰাখিছে মেঘালয় গাৰুবাদা আৰক্ষীয়ে অঞ্চলটোত অভিযান চলাই এই পৰ্যন্ত 9 জন অভিযুক্ত গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে পলাতক আন অভিযুক্তকেইটাক বিচাৰি অভিযান অব্যাহত ৰাখিছে গাৰুবাদা আৰক্ষীয়ে মহানগৰীৰ স্কুল বাছৰ ব্যাপক বিসংগতি পৰিবহণ বিভাগৰ অভিযানত জব্দ হৈছে কেইবাখনো স্কুল বাছ মহানগৰীত কেইবাখনো স্কুল বাছত অভিযান এনফৰ্চমেণ্ট বিভাগৰ শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ 3খন বাহন জব্দ কৰা হৈছে স্কুল বাছসমূহ নাছিল শিক্ষাৰ্থীৰ বাবে সা সুবিধা বৰঝাৰৰ ডেকাপাৰাত পত্নী হত্যাকাৰী গ্ৰেপ্তাৰ পত্নী হত্যাকাৰী গৌতম ৰয় গ্ৰেপ্তাৰ কৰা হৈছে ভাড়াঘৰত পত্নীক হত্যা কৰি পুতি থৈছিল মৃতদেহ পত্নীৰ মৃতদেহ পুতি থৈ পলায়ন কৰিছিল গৌতম ৰয় 48 ঘণ্টাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গৌতম ৰয় খবৰ আৰু আছে সময় বিৰতি সন্মিলনস্থলী 28খন পতাকা উত্তোলনেৰে বিহু উৎসৱৰ আৰম্ভণি কৰে শনিবাৰে 1957 চনৰ পৰাই এই বিহু সংস্কৃতিক গুৰুত্ব দি পালন কৰি আহিছে অসমৰ সংস্কৃতিৰ মূল বস্তু বিহু অবিহনে হয়তো অসমীয়া জাতিৰ পৰিচয় নাথাকিব এই বিহুৱে হৈছে মন সন্মান আৰু গৌৰৱ বিগত 67 বছৰ ধৰি কাৰ্বি পাহাৰত থকা কাৰ্বি ডিমাছা তিৱা শিখ বেংগলী মাৰোৱাৰী নেপালী জনগোষ্ঠীৰ লোকসকলে সমিলমিলেৰে আয়োজন কৰা এই বিহুখনিক সেইবাবেই মিনি ইণ্ডিয়া বিহু বুলি আখ্যা দিয়া হয় জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰতীক কাৰ্বি আংলঙৰ ডিফুত অনুষ্ঠিত হোৱা এই বিহুখনত দেখা গ'ল অজস্ৰ লোকৰ সমাগম ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয় দৰ্শক নিৰ্বাচনৰ মাজত সবাতোকৈ চৰ্চা লাভ কৰা বা শিৰোনাম দখল কৰা সমষ্টি দুটা হৈছে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলি আৰু আমেথি এই দুটা সমষ্টিয়ে সবাতোকৈ শিৰোনাম বা চৰ্চা লাভ কৰিছে কাৰণ এই দুটা সমষ্টিয়ে হৈছিল বা হৈছে কংগ্ৰেছৰ অন্তিমটো দুৰ্গ এই সমষ্টি দুটাত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব কিছুদিনৰ আগলৈকে আছিল সেইটো এটা লাখটকীয়া প্ৰশ্ন কংগ্ৰেছ ইতিমধ্যে এই সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিছে ৰায়বেৰেলীৰ পৰা ৰাহুল গান্ধী আৰু আমেথিৰ পৰা কিশোৰী লাল কিন্তু প্ৰিয় দৰ্শক জানেনে এই দুটা সমষ্টিৰ কাৰণে মূলতঃ ৰায়বেৰেলী আৰু আমেথিৰ কাৰণে সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত অৰ্থাৎ ইন্দিৰা গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধী আৰু ইন্দিৰা গান্ধীৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল আৰু দুয়োগৰাকী গান্ধীৰ মাজত ইয়াৰ কাৰণে সম্বন্ধত ফাট মেলিছিল আৰু এই সমষ্টিটোৰ কাৰণেই এই সমষ্টি দুটাৰ কাৰণেই মূলতঃ মানেকা গান্ধীয়ে ইন্দিৰা গান্ধীৰ বাসগৃহ প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰিছিল কংগ্ৰেছৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা পৰিত্যাগ কৰিছিল নতুনকৈ এক ৰাজনৈতিক যাত্ৰা আৰম্ভ কৰিছিলে সকলো বিশ্লেষণ আগবঢ়াম কিন্তু কিছু
বছৰ কিছু দশক আমি আগবাঢ়ি যা পিছুৱাই যাব লাগিব এই বিশ্লেষণৰ কাৰণে। ৰায়বেৰেলী সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল 1952-52 চনৰ দেশৰ প্ৰথমটো নিৰ্বাচনত ফিৰোজ গান্ধীয়ে অৰ্থাৎ ইন্দিৰা। পাঁচ দিন উকলি যোৱাৰ পাছতো সন্ধান ওলোৱা নাই বিধায়ক আবাসৰ পৰা চুৰি গুলি ভৰ্তি মেগজিনৰ। প্ৰকৃততে চুৰি হৈছিল নে দুই পি এছই নিজে হেৰুৱাইছিল তাক লৈ দুমোজাত পৰিছে এতিয়া স্বয়ং তদন্তকাৰী বিষয়া। ঘোষণা হল এ পি এছ চি প্ৰাৰম্ভিক পৰীক্ষাৰ ফলাফল। 235 পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা। মূল পৰীক্ষালৈ যোগ্যতা অৰ্জন 2898 পৰীক্ষাৰ্থী। পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 67251 পৰীক্ষাৰ্থী। চলিত বৰ্ষৰ মাৰ্চত অনুষ্ঠিত হৈছিল প্ৰাৰম্ভিক পৰীক্ষা। পংক্ষী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ উত্তাল শিৱসাগৰ। শিৱসাগৰ ডিমৌত 37 ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ। ৰাইজৰ আটাচুৰ উদ্যোগত প্ৰতিবাদ কৰিবলৈ ওলাই আহিল শ শ লোক। পংক্ষী সন্দিকৰ পিতৃ মাতৃ আত্মীয় স্বজনেও অংশগ্ৰহণ কৰে এই প্ৰতিবাদত। স্বামী নীতিকেশ দাসক দৃষ্টান্তমূলক শাস্তিৰ দাবী জনালে প্ৰতিবাদী ৰাইজে। ৰাজ্যত ডেংগুত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 17 বৃদ্ধি। বাক্সা জিলাত 2, বৰপেটাত 5, বঙাইগাঁৱত 1, কাছাৰত 6 আৰু চৰাইদেউত 3 আক্ৰান্ত হৈছে। এই পৰ্যন্ত ডেংগুত কোনো লোক মৃত্যু হোৱা নাই বুলিও জনালে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। জানুৱাৰীৰ পৰা এই পৰ্যন্ত 106 লোক ডেংগুত আক্ৰান্ত হৈছে। বিগত বৰ্ষতকৈ এই চলিত বৰ্ষত ডেংগুত আক্ৰান্তৰ সংখ্যা কমিছে। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা যাৱতীয় সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি ক'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। লগতে প্ৰায়বোৰ অঞ্চলতে স্বাস্থ্য বিভাগে ফগিঙৰ ব্যৱস্থাও কৰিছে বুলি জনালে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। কলিয়াবৰৰ হাতীমৰাত ব্ৰহ্মপুত্ৰৰ মুখত স্লুইচ গেট নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে। ইতিমধ্যে সম্পূৰ্ণ হৈছে কলংমুখলৈ ব্ৰহ্মপুত্ৰৰ সৈতে সংলগ্ন নলা নিৰ্মাণ। চলিত মাহতে স্লুইচ গেটেৰে ব্ৰহ্মপুত্ৰ পানী কলঙত পেলোৱাৰ পৰীক্ষণ কৰিব বিভাগে। কলিয়াবৰত এই ঘোষণা কৰিছে কেবিনেট মন্ত্ৰী কেশৱ মহন্তই। অত্যাধুনিক ড্ৰেজাৰেৰে কলঙৰ বক্ষ দ কৰা কাৰ্য আৰম্ভ হৈছে বুলিও ক'লে মন্ত্ৰী কেশৱ মহন্তই। দৈনিক 1ৰ পৰা প্ৰায় 200 পৰ্যন্ত খান্দিব এই ড্ৰেজাৰে। সৰ্বমুঠ 22 কিলোমিটাৰলৈকে কলং নৈ খান্দিব অত্যাধুনিক ড্ৰেজাৰখনে। কলিয়াবৰৰ হাতবৰত পথ দুৰ্ঘটনা। বান্দৰক খুন্দা মাৰি পথৰ মাজত বাগৰি পৰে বাইকত অহা দুগৰাকী ছাত্ৰীৰ লগতে এজন যুৱক। এই পথ দুৰ্ঘটনাত আহত দুগৰাকী ছাত্ৰীৰ লগতে এজন যুৱক, তিনিওকে জখলাবন্ধা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মানকাছৰৰ ভেদমাৰীত বাইকৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী 54 বৃদ্ধাৰ মহিলা। গুৰুতৰভাৱে আহত মহিলাগৰাকীক সংকটজনক অৱস্থাত স্থানীয় লোকে জিলা চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও আদবাটতে মহিলাগৰাকীৰ মৃত্যু হয়। কলিয়াবৰৰ এখন বিদ্যালয়ত অচিন পোকৰ সন্ত্ৰাস। বিদ্যালয়খনত হঠাৎ অচিন পোক ওলোৱা 3 পাঠদান বন্ধ ৰাখিবলগীয়া হয়। অচিন পোকক লৈ এতিয়াও আতংকিত হৈ পৰিছে দলগাঁও মজলীয়া বিদ্যালয়ৰ শিক্ষক শিক্ষাৰ্থীৰ লগতে অভিভাৱকসকল। বিদ্যালয়খনৰ চৌপাশত বাঁহ ফুলাৰ বাবে শ্ৰেণীকোঠাত অচিন পোক ওলোৱাৰ সন্দেহ প্ৰকাশ কৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলে। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি বুজ লৈছে শিক্ষা বিষয়া তথা কৃষি বিষয়াই। বেম্বো চিট বাঘ নামৰ এই পোকবিধৰ বাবে 3 স্কুল বন্ধ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰতি বছৰৰ দৰে এইবাৰো নুনমাটিস্থিত অসম জাতীয় বিদ্যালয়ৰ আশাব্যঞ্জক ফলাফল। ৰাজনীতি বিজ্ঞানত ৰাজ্যিক সৰ্বোচ্চ নম্বৰ লাভ কৰিছে অসম জাতীয় বিদ্যালয়ৰ ছাত্ৰী কৃষাণী কলিতাই। 100ৰ ভিতৰত 100 লাভ কৰিছে ছাত্ৰীগৰাকীয়ে। অসম জাতীয় বিদ্যালয়ৰ পৰা বিজ্ঞান শাখাত অৱতীৰ্ণ হৈছিল 49 ছাত্ৰ ছাত্ৰী। ইয়াৰে 48 উত্তীৰ্ণ হৈছে। 85% ওপৰত নম্বৰ লাভ কৰিছে 5 শিক্ষাৰ্থীয়ে। ষ্টাৰ নম্বৰ লাভ কৰিছে 14। উচ্চতৰ মাধ্যমিকৰ ফলাফলত উজলিল মঙলদৈ স্নেহা হাজৰিকা। মঙলদৈ শান্তিপুৰ স্নেহা হাজৰিকাই কলা শাখাত লাভ কৰিলে 96.8% নম্বৰ। সফলতাৰে উত্তীৰ্ণ হৈ উৎফুল্লিত স্নেহাৰ লগতে পিতৃ মাতৃও। ভৰিৰে লিখি উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উজলিল ঢেকিয়াজুলিৰ বিশেষভাৱে সক্ষম সুদীপ্তা ভৌমিক। কলা শাখাত ফাইন আৰ্টছৰ বিষয়ত পালে লেটাৰ নম্বৰ ঢেকিয়াজুলিৰ নাৰায়ণপুৰৰ বিশেষভাৱে সক্ষম ছাত্ৰী সুদীপ্তা ভৌমিকে। পুৰণি গুদামস্থিত কলংপাৰ উচ্চ মাধ্যমিক আৰু কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা আটাইকেইজন ছাত্ৰ ছাত্ৰী সফলতাৰে উত্তীৰ্ণ হৈছে। দুয়োখন মহাবিদ্যালয়ৰ সফলতাই এতিয়া আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে অঞ্চলটোত। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত নলবাৰী 1% চৰকাৰী বিদ্যালয়ে 100% উত্তীৰ্ণৰে উঠিছে আনন্দৰ জোৱাৰ। 100% উত্তীৰ্ণৰ হাৰেৰে জিলিকিল নলবাৰী বৰ্ণতী জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষাৰ্থীসকল। ঘোষণা হল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল। সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক কলা আৰু বিজ্ঞান শাখাত উজলিল নগাঁৱৰ গুৰুকুল গ্ল'বেল একাডেমি। কলা আৰু বিজ্ঞান শাখাত নগাঁৱৰ গুৰুকুল গ্ল'বেল একাডেমিৰ উত্তীৰ্ণ হাৰ হৈছে 100%। আৰ্থিক দৈন্যতাৰ মাজতো উজলিল গোলাঘাট ফলঙনি ডাকঘৰ চাৰিআলিৰ এজন ছাত্ৰ। উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ ফলাফলত 62% নম্বৰ লাভ কৰিলে ৰক্তিম শইকীয়া নামৰ ছাত্ৰজনে। ৰক্তিমৰ মাতৃয়ে দিন হাজিৰা কৰি পঢ়া শুনা কৰাইছিল।
কৈঠালকুছিৰ কমৰাৰ মেধাৱী ছাত্ৰী হিমাশ্ৰী কাশ্যপৰ সফলতা এবাৰ উচ্চতৰ মাধ্যমিক কলা শাখাত চামতাৰ বিষ্ণুজ্যোতি একাডেমীৰ পৰা ছাত্ৰীগৰাকীয়ে 92.2% নম্বৰ লাভ কৰি শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে। হিমাশ্ৰীৰ দেউতাক পেছাত এগৰাকী কাঠমিস্ত্ৰী। আৰ্থিক দৈন্যতাৰ মাজতো নগাঁও জিলাৰ জাজৰী বগৰীগুৰিৰ ছাত্ৰী মায়া সেনাপতিৰ সফলতা। জাজৰী গ্ৰীণ ভেলী পাব্লিক স্কুলৰ ছাত্ৰী মায়া সেনাপতিয়ে এইবাৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলত 4টা বিষয়ত লেটাৰ মাৰ্ক লাভ কৰি 84% নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে। মায়ে পিতৃ পেছাত এগৰাকী পকা মিস্ত্ৰী। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 100% উত্তীৰ্ণৰে উজ্বলি উঠিল বাইহাটা চাৰিআলিৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়। গেটৱে একাডেমী নামৰ বিদ্যালয়খনৰ পৰা পৰীক্ষাত অৱতীৰ্ণ হোৱা 241গৰাকী ছাত্ৰ ছাত্ৰীৰ আটাইকেইজন সফলতাৰে উত্তীৰ্ণ হৈছে। কলিয়াবৰৰ খেলঘাটৰ ঠেলা চালক ৰহিম শেখৰ জীয়ৰী শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'ল উচ্চতৰ মাধ্যমিকৰ ফলাফলত। ৰশ্মি খাতুন নামৰ শিক্ষাৰ্থীগৰাকীয়ে কন্যাশ্ৰম কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা 75% নম্বৰেৰে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে। গহপুৰৰ নলবাৰী প্ৰণতি হাজৰিকাই লাভ কৰিলে সফলতা। এইবাৰৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলত 6টা বিষয়ত লেটাৰ লৈ 88% নম্বৰেৰে উত্তীৰ্ণ হৈছে প্ৰণতি। পিতৃয়ে বহু কষ্ট কৰি খেতিৰ ধানকেইটা বেছি পঢ়ুৱাইছিল প্ৰণতি। সংগ্ৰামৰ মাজেৰে পঢ়ি লাভ কৰা সফলতাত উৎফুল্লিত পিতৃ মাতৃৰ লগতে গাঁওবাসী। করিমগঞ্জের একটি বিদ্যালয়ের শ্রেণীকক্ষর পরিবর্তে বারান্দার মজিয়াত চলেছে পাঠদান। বিদ্যালয়ের মূল গৃহর দুরবস্থার বাবে শিক্ষার্থীক বারান্দাতে পাঠদান করবলগিয়া হয়েছে শিক্ষকে। 20 দিন পূর্বে বিদ্যালয়খনের শ্রেণী কোঠাবর ধুমুহায় টসনস করে পেলাইছিল, উড়ি গেছে বিদ্যালয়ের মুঠোচুর। শিলচর নেড়ানেপারা বরষুণের ফলত কৃত্রিম বানর সৃষ্টি হয়েছিল, যার বাবে শহরের মূল খালটো আবর্জনায় ভরি পড়েছিল। পাছত বিধায়ক দীপায়ন চক্রবর্তীর নিজা উদ্যোগত 600 ফুট দীর্ঘ এলাকা সাফাই অভিযান চলাইছিল। দুটা ভাগত বিভক্ত হল উত্তর পূর্বাঞ্চলের সংখ্যালঘু ছাত্র সন্থা চমুকৈ নেমচু। কোকৰাঝাৰ প্রেস ক্লাবে এক সাধারণ সভার জড়িয়ে গঠন করা হয় বিটিআর ভিত্তিক নেমচু। সংগঠনটির কেন্দ্রীয় সভাপতি বদরুল ইসলামের 84টা একনায়কত্ববাদী সুবিধাবাদীর বিরুদ্ধে ক্ষোভিত হয়ে বিটিআর নেমচু নামের ছাত্র সংগঠনটি গঠন করা হয়। মহানগরীর জিএমসি এইচ পাহাড়ত নাহর ফুটুকির মুক্ত বিচরণ। দিনত নাহর ফুটুকির পোয়ালির বিচরণ, নিশা প্রকাণ্ড নাহর ফুটুকির মুক্ত বিচরণত আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। প্রকাণ্ড নাহর ফুটুকিয়ে জিএমসি এইচ পাহাড়ের পথ অতিক্রম করার দৃশ্য বন্দী হয়েছে ক্যামেরাত। নিশা এখন বাহনের সম্মুখে পার হয়ে গেছিল প্রকাণ্ড নাহর ফুটুকিটি। প্রাক্তন মন্ত্রী থানেশ্বর বড়োর স্বাস্থ্যের অবনতি। রঙিয়ার ষষ্ঠী হাসপাতালত ভর্তি করা হয়েছে প্রাক্তন মন্ত্রীগুলো। দীর্ঘদিনের হৃদরোগত ভুগি আছে প্রাক্তন মন্ত্রী থানেশ্বর বড়ো। দেহর বিভিন্ন ঠাইত পানি জমা হয়েছে প্রাক্তন মন্ত্রীগুলো। গোসাইগাঁও মহকুমার 2 নম্বর পানবাড়ি গাঁত বন্যহস্তীর তাণ্ডব। খাদ্য সন্ধানত রায়মনা রাষ্ট্রীয় উদ্যানের পর উলাই অহা হাতিয়ে পানবাড়ি গাঁত প্রবেশ করে কৃষক সনেন টুডুর দুটাক ঘর ভাঙি বিধ্বস্ত করার ঘরের অন্যান্য সামগ্রী ভাঙি লণ্ডভণ্ড করে। কাজিরঙা রাষ্ট্রীয় উদ্যানত পর্যটকের সম্মুখত এবার ধরা দিলে মাটি ভালুকে। রাষ্ট্রীয় উদ্যানখনের কহরা বনাঞ্চল দর্শনরত বহিরাজ্য পর্যটকসকল পুনর রোমাঞ্চিত করে একে সময়তে পথর উপর একটা ঢেকিয়া পটিয়ায় খোজকাড়ি আহি থাকা দেখি অভিভূত হয়ে পড়ে পর্যটকসকল। বৃহস্পতিবাৰৰে পৰা পুনৰ আৰম্ভ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাৰ বাবে পুনৰ আৰম্ভ হৈছে ফেৰী সেৱা। বিগত 3 দিনে নৈৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে বন্ধ আছিল ফেৰী সেৱা। শোণিতপুৰ জিলাৰ মণিজাৰণিত সদৌ অসম গৰাইত সমাজৰ 30তম প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে। সদৌ অসম গৰাইত সমাজৰ জিলা সমিতিৰ উদ্যোগত আৰু মণিজাৰণি প্ৰাথমিক গোটৰ সমূহ কুটুম্ব ৰাইজৰ সহযোগত মণিজাৰণি খেলপথাৰত 3 জোৰা কাৰ্যসূচীৰে প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। বিশ্ব ঐতিহ্য ক্ষেত্র মানাহ রাষ্ট্রীয় উদ্যানে কঢ়িয়াই আনিছে সুখবর। 2023-24 পর্যটন বর্ষর 7 মাহত বর্তমানলৈ 1,20,00,000 টাকার রাজহ সংগ্রহ করলে মানাহ রাষ্ট্রীয় উদ্যান কর্তৃপক্ষই। মানাহলৈ এবার 1,600 বিদেশী পর্যটক আর 46,000 দেশী পর্যটকর আগমন ঘটিছে। মরিয়নীর বিপিন চাওডাঙর গীতর তালে তালে নাচিলে বিজেপি নেতা রূপজ্যোতি কুর্মী। মরিয়নীর কিংসুক চড়ার রঙালী বিহু সম্মিলনের সাংস্কৃতিক অনুষ্ঠানত শিল্পী বিপিন চাওডাঙে গীত পরিবেশন করে থাকা সময়তে রূপজ্যোতি কুর্মী আর তেখেতর পত্নী মনসুরিয়া বরদলে কুর্মীয়ে নচা দেখিলে পাওয়া গেল। ধেমাজি অন্যান্য রূপত যুব প্রজন্মের হাতথ্রব জুবিন গার্গক দেখিলে পাওয়া গেল। ধেমাজি যুব সমাজের উদ্যোগত দুদিনিয়াকৈ অনুষ্ঠিত বিহু সম্মিলনত জুবিন গার্গর সুমধুর সংগীতানুষ্ঠান। ধেমাজির ঐতিহাসিক কাছাড়ি ময়দানত বিহু মঞ্চত হাজার হাজার শ্রোতা দর্শকর উপস্থিতিত গীত পরিবেশন করলে জুবিন গার্গ। টিয়কত অরণ্য মানব যাদব পায়েঙে উদ্বোধন করলে অসমৰ প্ৰথমখন কৃষক বিদ্যালয়। যোৰহাট জিলাৰ টিয়কৰ জাজিমুখ চুমনি চাপৰিত নিশ্চে স্থাপন কৰে কৃষক বিদ্যালয়খন। উত্তৰ পূব পীড়িত অঞ্চল উন্নয়ন সমিতিৰ উদ্যোগত স্থাপন কৰা বিদ্যালয়খনৰ লাইব্ৰেৰীত সংৰক্ষণ কৰা হৈছে থলুৱা বীজ। পাঠশালাত হঠাৎ দেখিবলৈ পোৱা গ'ল শীতকালৰ পৰিৱেশ। বৃহস্পতিবাৰে পুৱাৰে পৰা চাৰিওফালে ডাঠ কুঁৱলীৰ আচ্ছাদনে ঢাকি ধৰিলে। প্ৰখৰ গৰম আৰু বৰষুণৰ মাজত হঠাৎ সলনি হৈ পৰিল পাঠশালাৰ বতৰ।
সোনাপুৰৰ অসম ডন বস্কো ইউনিভাৰ্চিটি দুদিনীয়াকৈ আৰম্ভ কৰা হৈছে মিডিয়া ফেষ্ট 4.0 সাংবাদিকতা আৰু গণসংযোগ বিভাগৰ বৃদ্ধিগত অনুষ্ঠিত কৰা এক কাৰ্যসূচী আৰু এই কাৰ্যসূচীত গণসংযোগ আৰু সাংবাদিকতাৰ বিষয়ৰ বিভিন্ন দিশৰ ওপৰত পৰ্যালোচনা কৰা হয় 12 মে'ত গুৱাহাটীত অনুষ্ঠিত হ'ব নাৰায়ণ সেৱা সংস্থাৰ প্ৰথমটো মডিউলাৰ আৰ্টিফিচিয়েল লিম্প কেম্প দেওবাৰে গুৱাহাটীৰ পল্টন বজাৰস্থিত আশী অপ্সৰা হলত অনুষ্ঠিত হ'বলগীয়া শিবিৰটো উদ্বোধন কৰিব অসমৰ ৰাজ্যপাল শ্ৰী গোলাপচাঁদ কাটাৰিয়াই শুকুৰবাৰে ইডিয়ে দাখিল কৰিব অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে প্ৰথমখন চাৰ্জশ্বীট দীৰ্ঘদিনীয়া তদন্তৰ অন্তত ইডিয়ে প্ৰস্তুত কৰিছিল সুৰা কেলেংকাৰী প্ৰথমখন চাৰ্জশ্বীট এই চাৰ্জশ্বীটৰ ওপৰতে নিৰ্ভৰ কৰিব কেজৰিৱালে জামিন পাব নে তিহাৰ জেলত থাকিব আমেৰিকা বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা তেলেংগানাৰ এগৰাকী ভাৰতীয় ছাত্ৰ সন্ধানহীন তেলেংগানাৰ ৱাৰেংগলৰ নিবাসী চিন্তা কেন্দ্ৰীয় ৰূপেশ চন্দ্ৰ নামৰ ছাত্ৰজন যোৱা 2 মে'ৰ পৰা চিকাগোত নিৰুদ্দেশ হৈ আছে সন্ধানহীন ছাত্ৰজনক লৈ উদ্বিগ্ন পৰিয়ালৰ লোক অন্ধ্ৰপ্ৰদেশৰ এনটিআৰ জিলাৰ গাৰিকাপাডু চেকপোষ্টত আৰক্ষী অভিযান চলাই জব্দ কৰিলে 8 কোটি টকা এখন বাহনৰ সুকীয়া কেবিনৰ পৰা ধনখিনি উদ্ধাৰ কৰাৰ লগতে দুজন লোকক আটক কৰা হয় জব্দকৃত ধনখিনি হায়দৰাবাদৰ পৰা গুণ্টুৰলৈ লৈ গৈ থকা অৱস্থাত জব্দ কৰা হয় এয়াৰ ইণ্ডিয়াৰ 30 কৰ্মচাৰীলৈ বৰ্খাস্তৰ জাননি কেবিন ক্ৰুৰ কৰ্মচাৰীৰ বিৰুদ্ধে নিয়ম উলংঘনৰ অভিযোগ এয়াৰ ইণ্ডিয়াৰ দুদিন ধৰি অসুস্থতাৰ ছুটি লোৱা কেবিন ক্ৰুৰ কৰ্মচাৰীৰ বাবে বাতিল হৈছিল 90খনৰো অধিক বিমানৰ চলাচল আনুষ্ঠানিক জাননীৰ অবিহনে বিমান বাতিল সিদ্ধান্তত হাহাকাৰ লাগিছিল যাত্ৰী শুকুৰবাৰৰ পৰা খোল খাব শ্ৰী বদ্ৰীনাথ আৰু কেদাৰনাথ ধামৰ দুৱাৰ কেদাৰনাথ ধামৰ মূল দুৱাৰ মুকলিৰ বাবে পূৰ্ণগতিত চলিছে প্ৰস্তুতি 40 কুইণ্টল ফুলেৰে সজাই তোলা হৈছে মন্দিৰটো কেদাৰনাথ বাবাৰ প্ৰথমটো দৰ্শনৰ বাবে ইতিমধ্যে ভক্তসকল উত্তৰাখণ্ডত উপস্থিত হৈছে ৰাজস্থানৰ যোধপুৰত গ্ৰীষ্ম প্ৰকোপ বৃদ্ধি পাইছে বৃহস্পতিবাৰৰ দিনটোত 44 ডিগ্ৰীলৈ বৃদ্ধি তাপমাত্ৰা প্ৰচণ্ড গৰমৰ পৰা কিছু সকাহ দিবলৈ ৰাজপথত পানী টেংকীৰে পানী ছটিয়াই গ্ৰীষ্ম প্ৰকোপ হ্ৰাস কৰাৰ চেষ্টা চলালে প্ৰশাসনে অভাৰচিজ কংগ্ৰেছৰ অধ্যক্ষ এম পি ট্ৰোডাই ভাৰতীয় লোকসকলৰ সন্দৰ্ভত শেহতীয়াকৈ কৰা বিতৰ্কিত মন্তব্যৰ বিৰোধিতাৰে বিজেপি মহিলা কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰে নতুন দিল্লীত মহিলা গোটৰ সদস্যসকলে কংগ্ৰেছৰ অন্যতম পৰামৰ্শদাতাজনৰ এই মন্তব্যৰ বাবে কংগ্ৰেছ দলৰ বিৰুদ্ধে শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে ইউটিউবত ৰীল প্ৰচাৰ কৰি জনপ্ৰিয়তা অৰ্জন কৰা ভূপেন্দ্ৰ যোগীক চুৰিকাঘাত মঙলবাৰে ভূপালৰ নিউ মাৰ্কেটত নিশা প্ৰায় 9 বজাত দুষ্কৃতিকাৰীয়ে চুৰিৰে আক্ৰমণ কৰে ভূপেন্দ্ৰক সম্প্ৰতি এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ভূপেন্দ্ৰ যোগী টি এম চি পাৰ্টীৰ ইউচুফ পাঠানৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে তেওঁৰ ভাতৃ তথা প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰ ইৰফান পাঠানে পশ্চিমবংগৰ বাহাৰামপুৰ লোকসভা সমষ্টিৰ টি এম চি পাৰ্টীৰ ইউচুফ পাঠান বৃহস্পতিবাৰে বাহাৰামপুৰত অনুষ্ঠিত এক ৰোড শ্বত নিৰ্বাচনী প্ৰচাৰ চলালে ইৰফান পাঠানে তামিলনাডুৰ শিৱকাশীত ভয়ংকৰ বিস্ফোৰণ এই ভয়াৱহ বিস্ফোৰণত 8 জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 10 জনৰো অধিক লোক ঘটনাস্থলীত তদন্তকাৰী দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু ইয়াৰে সৈতে দুটা সংবাদ